like Amigo, Yasuo, Ati, Poco, M, Bazaar, Yenge. Yes, hi, Jaco. Hi, hi. Hello, Ati. Hello, Ati. Hello, Ati. Hello, Ati. Hello, Ati. Hello, Ati. Boko, M, Bazaar, Yenge. Humalu. আপোনালোকক দেখুৱাই গৈ থাকিম ইয়াতে কি কি আছে আৰু আমি কি কি বজাৰ কৰোঁ চাই থাকক। গৰমৰ পৰা আহি ইমান ভাল লাগিছে। ক'ত এইবিলাক চাৰ্ট ন চালে এইবিলাক ওপৰত এতিয়া আমি ছোৱালীৰ কাপোৰ চোৱাৰ কাৰণে ওপৰৰ ৰুমত সোমালোঁ। ছবি ভাল লাগিছে মোৰ তাত ল'ৰাক এই বেগত গাইজ আমি এম বজাৰত অকণমান বজাৰ কৰিলোঁ আৰু এতিয়া আমি কিবা এটা খাই লওঁ তাৰপিছত ঘৰলৈ যাম। চ' ফাইনেলি আমি এতিয়া খাব সোমালোঁ বোলা মাংস টিকেট অৰ্ডাৰ দিয়া আকৌ গাইজ এতিয়া আমি খাব ভাতটা ডেডিকেটখনো আৰু ইয়াত আৰু এতিয়া আমি অৰ্ডাৰটো কৰিম জল্দি জল্দি চিলেক্ট কৰো ৰদ হৈ যায়গা গাড়ী নাপাম পিছত বাবু চিকেন পকৰা খাইছে খাই দিয়া গোটেই খাই দিয়া বুজানে আৰু কি লগে লগে খাই আছা বগা বগাই দু কি লগে লগে খাই থাকা দেই ধুনীয়াকে কি মজা ফাইনেলি আমাৰ এয়া নান আৰু কি আহি গ'ল ইয়াত চিলি চিকেন আহি গ'ল এয়া চাটনি আহি গ'ল তিল চাটনি ইয়াৰে স্পেচিয়েল হয় বাবু খাই দিয়া ধুনীয়াকৈ মাইনা খাবানে দে খাই ল তো গাইজ এতিয়া আমি বকন বজাৰৰ পৰা আহিছোঁ ঘৰলৈ ঘৰ পাম আৰু দেৰি হ'ল 8:30 বাজিলে ৰাতি বাছ ৰখিলোঁ অলপমান যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব বাই বাই। গাইজ বকো এম বজাৰৰ পৰা এইখিনি শ্বপিং কৰিলোঁ চেণ্ডেল প্লাজো কুৰ্তি আৰু এয়া চুলিত মৰা ক্ৰাউন আৰু বাবুৱে ল'লে ষ্টিকাৰ দুটা ব্ৰাছ এইখিনি 1200 টকাৰ বজাৰ। তো গাইজ কেনেকুৱা লাগিল বজাৰখিনি জনাব।